দুধনৈ আৰক্ষীৰ বৃহৎ সফলতা অভিযান কালত উৎখাত এটা বৃহৎ বাইক চুরি চক্র লগতে পাঁচটাকৈ দুধৰ সহ বাইক চুর সহ দুখনকৈ চুরি বাইক উদ্ধাৰ কৰে আৰক্ষীয়ে ধৃত চোৰকেইটা হৈছে সহদেৱ হাজং চেংকাং চাংমা শ্ৰেষ্ঠম ৰাভা আৰু সহদেৱ বসুমতাৰী উল্লেখযোগ্য যে দীর্ঘদিনৰ পৰা অসমকে ধৰি সমগ্র উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত বাইক চুরি কৰি এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰি আহিছিল এই বাইক চুরৰ গেংটোৱে সমগ্র উত্তর পূর্বাঞ্চলতে সক্রিয় হয়ে থাকা চক্রটোয়ে বিভিন্ন স্থানের পর চুরি করে অনা দামি বাইকসমূহ কম দামতে বিক্রি করে আহিছিল গোয়ালপাড়ার ভিতর গাঁও তথা মেঘালয়ের বহু অঞ্চলত বাইক চুরি চক্রটোর আন সদস্যসকলের বিরুদ্ধে ইতিমধ্যে আরক্ষী অভিযান তীব্রতর করে তুলিছে আর পরবর্তী সময়ত আরও অধিক চুরি বাইক উদ্ধার করবলে সক্ষম হব বলে আরক্ষীয়ে জানিবলৈ দিছে। যোৱা তিনি তাৰিখে এটা গোপনীয় সূত্ৰ কম খেদি পেলাই প্ৰথম চাৰিখন গাড়ী ৰিকভাৰী কৰোঁ আৰু চাৰিজন চোৰক কাৰেক্ট কৰোঁ আৰু তেওঁলোকক লৈ পেলাই বাকী আমি টোটেল দহখন গাড়ী কালি আৰু সাতখন গাড়ী ৰিকভাৰী হয় গতিকে টোটেল দহখন গাড়ী এতিয়ালৈকে আমি ৰিকভাৰী কৰিছোঁ আৰু চোৰ আৰু এজন কাৰেক্ট কৰিছোঁ আৰু মানে ওলোৱাৰ যথেষ্ট সম্ভাৱনা আছে আমি অলৰেডি এইটো কামত লাগি আছোঁ আৰু এই সংক্ৰান্তত এটা দুধনৈ পি এছ 3819 অব্লিক এটা কেছ চেষ্টা কৰা হৈছে আৰু সেইটো গেটতে আমি ফৰৱাৰ্ড কৰিছোঁ কিছু বাইকৰ আমাৰ অলৰেডি কাষ্টমাৰ আমি গম পাইছোঁ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ এটা দিন আৰু আজি অন্ত পৰিব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ বিয়লি পাঁচ বজালৈ চলাব নিৰ্বাচনী প্ৰচাৰ অভিযান 11 এপ্ৰিলত অনুষ্ঠিত হ'ব অসমৰ পাঁচ সমষ্টিত ভোটগ্ৰহণ তেজপুৰ কলিয়াবৰ যোৰহাট ডিব্ৰুগড় আৰু লখিমপুৰত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ ইতিমধ্যে ভোটগ্ৰহণৰ বাবে সাজু হৈছে প্ৰশাসন সাজু হৈছে ভোটাৰ ৰাইজ আজি বিয়লি পাঁচ বজা পৰ্যন্ত অব্যাহত থাকিব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান প্ৰতিগৰাকী ৰাজনৈতিক নেতাই প্ৰতিটো ৰাজনৈতিক দলে তুংগত তুলিছে নিৰ্বাচনী প্ৰচাৰ অভিযান ভোটাৰ ৰাইজক আকৃষ্ট কৰাৰ বাবে বিভিন্ন কৌশল অৱলম্বন কৰিছে ৰাজনৈতিক নেতা ষ্টাৰ কেম্পেইনাৰ তথা প্ৰতিটো ৰাজনৈতিক দলে তেজপুৰ কলিয়াবৰ যোৰহাট ডিব্ৰুগড় আৰু লখিমপুৰত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰতিশ্ৰুতিৰ বন্যালৈ ৰাইজৰ কাষ চাপিছে প্ৰতিগৰাকী প্ৰাৰ্থী এখনৰ পিছত আনখন বিশাল জনসভাত ভাগ লৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাই বাদ পৰি ৰোৱা নাই কংগ্ৰেছৰ নেতাসকলো কংগ্ৰেছৰ নেতাসকলেও তুংগত নিৰ্বাচনী প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে আৰু ঠিক তেনেদৰে নিৰ্দলীয় প্ৰাৰ্থীৰ পৰা আৰম্ভ কৰি মিত্ৰজোঁটৰ প্ৰাৰ্থী সকলোৱেই ৰাইজৰ কাষ চাপিছে বিভিন্ন ধৰণৰ ইছ্যু লৈ ভোটাৰ ৰাইজক আকৃষ্ট কৰিবলৈ বিভিন্ন প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে আৰু এনেদৰে আজি পাঁচ বজা পৰ্যন্ত অব্যাহত থাকিব নিৰ্বাচনী প্ৰচাৰ অভিযান আৰু এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ লখিমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ লাহন অন্তিম পৰ্যায়ৰ আজি প্ৰচাৰ অভিযান বিয়লি পাঁচ বজা পৰ্যন্ত অব্যাহত থাকিব প্ৰচাৰ অভিযান ইতিমধ্যে সমূহ সমৰত কংগ্ৰেছ বিজেপি লখিমপুৰত গতিকে আজিৰ দিনটোত কত কোনে কেনেদৰে প্ৰচাৰ চলাব জয়তে এটা কথা ক'ব লাগিব যে লখিমপুৰত এইবাৰ আজিৰ দিনটোত শেষৰ যি নিৰ্বাচনী প্ৰচাৰ সেই দিনটোত আজি বিশেষ কোনো প্ৰাৰ্থী বা বিশেষ তেনেধৰণৰ ষ্টাৰ কেম্পেইনাৰ ইয়াত উপস্থিত নাথাকে যিসকল দলীয় কৰ্মী তেওঁলোকে প্ৰচাৰ চলাব আৰু জয়ন্ত ক'ব লাগিব যে লখিমপুৰত নিৰ্বাচন প্ৰচাৰৰ ক্ষেত্ৰত এইবাৰ যেনেধৰণৰ তৎপৰতা অৱলম্বন কৰিব লাগিছিলে বিভিন্ন ৰাজনৈতিক দলসমূহে তেনেকুৱা ধৰণৰ পৰিলক্ষিত নহ'ল কেৱল সভা সমিতি অনুষ্ঠিত কৰিয়ে দুখনমান সভা অনুষ্ঠিত কৰিয়ে এখন বিজেপি অমিত শ্বাহৰ উপস্থিতিত এখন সভা অনুষ্ঠিত হৈছিল আৰু কংগ্ৰেছৰ ৰাহুল গান্ধীৰ উপস্থিতিত এখন সভা অনুষ্ঠিত হৈছিলে তাৰ বাহিৰে তেনেধৰণৰ কোনো উল্লেখযোগ্য পদক্ষেপ বা উল্লেখযোগ্য নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচী কংগ্ৰেছে হওক বা বিজেপিয়ে হওক গ্ৰহণ নকৰিলে আৰু জয়ন্ত ক'ব লাগিব এনেকুৱা বহু অঞ্চল আছে যিবোৰ অঞ্চলত নেকি ৰাইজে এতিয়ালৈকে এখন বেনাৰ এখন পোষ্টাৰো দেখি নাপালে প্ৰচাৰ নামত আৰু তেওঁলোকে ইস্তাহাৰ বা ইস্তাহাৰ বিষয়ে ইতিমধ্যে শুনিছে বিভিন্ন দলৰ ৰাজনৈতিক দলৰ বিজেপিয়ে হওক বা কংগ্ৰেছৰে হওক তেওঁলোকে ইস্তাহাৰ সম্পৰ্কে টিভিত দেখিবলৈ পাইছে তেওঁলোকে কিন্তু কাৰ্যক্ষেত্ৰত তেওঁলোকৰ ওচৰলৈ কোনো প্ৰাৰ্থী বা কোনো দলীয় কৰ্মী আহি উপস্থিত নহ'ল যাৰ কাৰণে নেকি এইসকল যিসকল গঞাই এতিয়াও তেওঁলোকে কি সিদ্ধান্ত ল'ব সেয়া এই কেইঘণ্টামান পিছত তেওঁলোকে হয়তো ল'ব পাৰিব মই বৰ্তমান উপস্থিত আছো লখিমপুৰ নগৰৰ কাষতে থকা বামুণ দলনীত আৰু বামুণ দলনীত মোৰ লগত সাধাৰণ ৰাইজ কিছুমান আছে যিসকল লোকে নেকি মোৰ আগত ইয়াৰ পূৰ্বে অতি পূৰ্বে তেওঁলোকে প্ৰকাশ কৰিছে যে তেওঁলোকে প্ৰচাৰ নামত কাকো ইয়াত দেখি নাপালে নাই প্ৰাৰ্থী দেখিলে নাৰ দলীয় কৰ্মী কোনোবা দেখিলে মই কথা পাতিবলৈ যত্ন কৰিম মই আপোনাৰ ওচৰলৈকে আহিছোঁ প্ৰচাৰ নামত আপোনালোকৰ ওচৰলৈ কোনোবা আহিছিলে নে আজি এতিয়ালৈকে মই নিউজ 18 মানে অসমলৈ মই শুভেচ্ছা যাচিছোঁ কৰ্মকৰ্তালৈ কিন্তু আজিলৈকে আমি কোনো এজন মানে
পার্টিকে দেখি পোৱা নাই, নাই পোৱা, নাই পোৱা। দলীয় কোনোবা ডাঙৰ কৰ্মী আহিছিলে নাই? নাই অহা, নাই প্ৰচাৰ চলাবলৈ কোনোৱে অহা নাই। ভোট বিচাৰি আপোনালোকৰ ওচৰলৈ কোনো নাই অহা? নাই অহা। হয়, মই আৰু কথা পাতি লওঁ, ভোট বিচাৰি আপোনালোকৰ ওচৰলৈ কোনোবা আহিলে নাই? অহা, নাই অহা। ইয়াত পোষ্টাৰ চোষ্টাৰ কিবা আপোনালোকৰ গাঁও অঞ্চলবিলাকত লগাইছিলে নাই? নাই লগোৱা, একো লগোৱা নাই, একো লগোৱা নাই, লগোৱা নাই, লগোৱা নাই, লগোৱা নাই, লগোৱা। বাইদেউ আহিছে নে কোনোবা আপোনালোকৰ মাজত? নাই, আমাৰ হাতলৈ কোনো হোৱা নাই। ইলেকশ্যন কেনি আহিছে বা তেওঁলোকে ভোট কাক দিব কি কথা? এতিয়া মই আপোনালোকৰ ওচৰলৈ আকৌ আহিছো, নিৰ্দিষ্ট টিভি চাইছে তাত গম পাইছে যে কংগ্ৰেছেও ডাঙৰ ডাঙৰ কথা কৈছে, বিজেপিও ডাঙৰ ডাঙৰ কথা কৈছে, ইস্তাহাৰ প্ৰকাশ কৰিলে, সেইবোৰ শুনিছে নে নাই? নাই নাই নাই, এনেই টিভিতে দেখিছো, কিন্তু এনে এনে বস্তু ইস্তাহাৰ আমি এতিয়ালৈকে কোনো দেখি পোৱা নাই। শুনিছে নাই কি কি আছে ইস্তাহাৰবিলাকত, সেইটো নিশ্চয় গম পাইছে আপোনালোকে? পাইছো পাইছো, তেওঁলোকে কয় কথাখিনি, কিন্তু কি কৰিব সেইটো কথা আমি গম নাপাওঁ, গম নাপাওঁ। সাধাৰণ আমি খাতি কোৱা মানুহ এইবিলাক গমেই নাপাওঁ, একো গম নাপাওঁ। দাদা কি ক'ব, এই মুহূৰ্তত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কোনোবা আহিলে নাই আপোনালোকৰ মাজত? নাই অহা নাই, এতিয়ালৈকে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কোনো মানুহ অহা নাই, আমাৰ ইয়াত কোনো অহা নাই, দেখা নাই, এখন পোষ্টাৰো নাই আপোনাৰ? পোষ্টাৰ নাই। এতিয়াতো আজি নিৰ্বাচন প্ৰচাৰ কাৰ্যসূচী অন্ত পৰিব আজিৰ দিনটোত আবেলি বেলালৈ, নহয় জানো? ইস্তাহাৰ আপোনালোকে শুনিছে টিভি পেপাৰত, এইবিলাকত বাতৰি কাকতত এইবিলাকত পাইছে চাগে? হয়, এইবিলাক পাইছো, শুনিছো, কিন্তু কেনেকুৱা ধৰণৰ সিদ্ধান্ত ল'ম? নাই, আমি সিদ্ধান্ত মানে আমি চিন্তাৰ মাধ্যমেৰে আমি ভোট দিম, আমি যিকোনো পাৰ্টিকে নিদিওঁ, তাৰমানে আমি মানে দিম আৰু এটা সিদ্ধান্ত লৈ, বিবেক ভোট হিচাপে দিম। আপোনালোকৰ অঞ্চলটোতো বিভিন্ন সমস্যা আছে, এই সমস্যা গহবৰ বা সমস্যাৰ গঢ়াত থকা অঞ্চললৈ মানুহ আহিব লাগিছিলে প্ৰচাৰ চলাবলৈ? আহিব লাগিছিল, বিগত 5 বছৰ পাৰে হ'ল, এতিয়ালৈকে এতিয়া বিজেপি চৰকাৰৰ মানুহ কোনো তেনেকৈ আহি পেলাই একো আমাৰ হেৰি কৰা নাই, নাই কৰা। হয়, জনতা দেখিলে শুনিলে যে যথেষ্ট সংখ্যক গঞা এতিয়া ক'লে তেওঁলোকৰ যে তেওঁলোকৰ মাজলৈ কোনো ধৰণৰ প্ৰাৰ্থী প্ৰচাৰ চলাব নাহিলে, ৰাজনৈতিক দলৰ নেতা কৰ্মী কোনো নাহিলে, আৰু এই অঞ্চলটো হ'ল এটা সমস্যা গঢ়াত থকা অঞ্চল, এই অঞ্চলটোত বানপানীকে গৰাখহনীয়াকে ধৰি লৈ বিভিন্ন সমস্যা আছে, এইসকল লোকৰ সন্মুখত হয়তো থিয় হ'বলৈ সাহস গোটাব নোৱাৰিলে এটা দলেও, সেইকাৰণে হয়তো প্ৰচাৰ চলাবলৈ নাহিলে। আৰু কেৱল এইটো অঞ্চলেই নহয়, লখিমপুৰৰ বিভিন্ন অঞ্চলত আমি গৈছোঁ, ভিতৰুৱা অঞ্চলত, য'ত নেকি প্ৰাৰ্থী থিয় হ'বলৈ যাবলৈ সাহস নকৰিলে, কোনো ৰাজনৈতিক দলৰ কৰ্মী যাবলৈ সাহস নকৰিলে, কাৰণ সেইসকল ভোটাৰৰ মুখত অযুত প্ৰশ্ন আছে, যুক্তিসংগত প্ৰশ্ন আছে, যিবোৰৰ উত্তৰ হয়তো সেই পাৰ্টি বা ৰাজনৈতিক দলসমূহৰ হাতত নাই। এই মুহূৰ্তত ক্ষুণ্ণ হৈ পৰিছে ভোটাৰ ৰাইজ, একাংশ ভোটাৰ এই মুহূৰ্তত ক্ষুব্ধ হৈ পৰিছে, কিয়নো জনপ্ৰতিনিধি তেওঁলোকে মুখে দেখি পোৱা নাই বা সমস্যাৰাজি সমাধান কৰাৰ ক্ষেত্ৰত জনপ্ৰতিনিধিয়ে কোনো গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ, আৰু যাৰ বাবে দুদুল্যমান হৈ পৰিছে এই মুহূৰ্তত একাংশ প্ৰাৰ্থী যে কাক ভোট দিব তেওঁলোকে। ধন্যবাদ সঞ্জীৱ লাহন।